ঋতিক ৰোশনৰ কৈ মিল গয়া ফিল্মখন চাইছেনে? যদি চাইছে তাত থকা এলিয়েনটো নিশ্চয় দেখিছে। আচৰিত নহব, এইবাৰ আমাৰ পৃথিৱীটো সন্ধান পোৱা গৈছে এলিয়েন থকাৰ। এলিয়েনৰ এটা ৰাস্তা দেখা পোৱা গৈছে, এই ৰাস্তাটোৰ ৰং হালধীয়া, যাক লৈ এতিয়া চিন্তিত গৱেষকৰ দল। বিভিন্ন সময়ত বিজ্ঞানীসকলে এলিয়েনৰ উপস্থিতিৰ কথা কৈ আহিছে, কিন্তু এলিয়েন যে আছে তাৰ সঠিক প্ৰমাণ দিবলৈ কোনো বিজ্ঞানী সক্ষম হোৱা নাই। কিন্তু এইবাৰ বিজ্ঞানীসকলে সমুদ্ৰপৃষ্ঠৰ পৰা প্ৰায় 300 মিটাৰ তলত হালধীয়া ৰঙৰ ইটাৰ ৰাস্তাৰ সন্ধান পাইছে, আৰু এই হালধীয়া ৰঙৰ ইটাৰ ৰাস্তাটোৱেই এলিয়েনৰ ৰাস্তা বুলি সন্দেহ প্ৰকাশ কৰিছে। হালধীয়া ৰঙৰ ইটাৰ ৰাস্তাটোৰ সন্ধান পোৱা গৈছে PMM নামৰ এটা বিশাল সামুদ্ৰিক সংৰক্ষিত অঞ্চলত। এই অদ্ভুত ৰাস্তাটোৰ সন্ধান পোৱাৰ সময়ত গৱেষকৰ দলটোৱে এই ৰাস্তাটোৰ এটা ভিডিঅ' কৰিলে। পাছত এজন ইউটিউবাৰে এই ভিডিঅ'টো আপলোড কৰিলে আৰু লগতে তেওঁ কেপশ্যনত লিখিলে, এই ৰাস্তাটো আগ্নেয়গিৰি উত্তাপ তথা শীতল হৈ যোৱাৰ পাছত সৃষ্টি হোৱা চাপৰ কাৰণত তৈয়াৰ হৈছে। অৱশ্যে এই হালধীয়া ৰাস্তাটো এলিয়েনৰ ৰাস্তা বুলিও ভাবিব পাৰি। নিউজ ডেস্ক ৰিপৰ্ট, TNL News।